Hi everyone, কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে মোৰ এটি নতুন ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আহক আজি বনাইছো চিকেনৰ আচাৰ প্ৰথমতে চিকেনখিনি ধুই মেলি কুকাৰ এটাত বইল কৰি ললো বইল কৰি হোৱাত ধুনিয়াকৈ উলিয়াই মেলি ঠাণ্ডা কৰি থৈ কাটি ললো কাটি তাৰ বাবে লৈছো এতিয়া পাঁচপুৰণ আৰু শুকান জলকীয়া আৰু কেটামান গৰম মছলা এখন তাৱাত হেকি লৈছো আৰু আদা ৰসুন তাৰ বাবে ধুনিয়াকে লৈ খুন্দি লৈছো আৰু এখন তাৱাত তেল ঢালি তাতে আদা ৰসুন আৰু গোটা গৰম মছলা কেটামান দি ধুনিয়াকৈ কেঁচা গোন্ধ যোৱালৈকে ফ্ৰাই কৰি ললো লগতে ইয়াতে চিকেনখিনিও ঢালি দিলো তাৰপিছত ধুনিয়াকৈ ফ্ৰাই কৰি খুন্দি থোৱা মছলাখিনিও দি দিছো আৰু কেটামান শুকান জলকীয়াও হেকি লৈছিলো হেতু সৰু সৰুকে কাটি কিনি ইয়াতে দি দিছো আপোনালোকে যদি বিচাৰে গ্ৰাইন্ড কৰি কিনিও দিব পাৰে গুৰি কৰি মই গুৰি কৰি দিয়া নাই এনেকে গোটা গোটাকে দি দিছো আৰু অলপ হালধি গুড়া আৰু ধনিয়া গুড়া আৰু জিৰা গুড়াও অলপ অলপ দি দিছো আপোনালোকেও যদি বিচাৰে দিব পাৰে আৰু যদি মছলা খাই বেয়া পায় নিদিলেও একো নাই আৰু ইয়াতে আচাৰ যিহেতু মই নেমুৰ ৰসো অলপ চেপি দিছো হৈ গল মোৰ আচাৰ হেতু নমাই মেলি এতিয়া থৈ এখন কন্টেইনাৰত ভৰাই থৈ দিছো মানে আপোনালোকে হেতু ষ্টৰ কৰিও থব পাৰে লগে লগেও খাব পাৰে এনে ধৰণে যদি বনাই খোৱা নাই এবাৰ মাহলেও বনাই খাই চাব আৰু আজিলৈ আহিলো মোৰ ভিডিঅটো চাই কেনে পালে কমেন্ট কৰি জনাবলৈ নেপাহৰিব আৰু এটি অন্য ভিডিঅ লগ পোৱাৰ আশাৰে আজিলৈ আহিলো বাই বাই